ৰাতিপুৱা মণিপুৰৰ পৰা ফোন কৰিছিল দেউতাৰ লগৰে, তাৰে হেডকোৱাৰ্টাৰৰ পৰা ফোন কৰি জনাইছিল যে তোমাৰ দেউতা শ্বহীদ হৈছে, এনেকৈ এনেকৈ ৰাতি উগ্ৰপন্থী সোমাই কিনে গুলীচালনা কৰিছিল, সিহঁতৰ কেম্পত সোমাই কিনে গুলীচাল, তেওঁৰ লগত আৰু এজন নেকি হোৱা বুলি শুনিছোঁ, আৰু দুজন আঘাতপ্ৰাপ্ত হৈছে মানে। ঘৰৰ আজিৰ পৰা তিনিমাহমান আগতে এবাৰ আহি গৈছিল, 15 দিনমানৰ ছুটিত আহিছিল, মাৰ্চ মানতে আহিছিল। মণিপুৰৰ কোনবা ঠাইত সেইটো মই নাজানো, 128 নম্বৰ বেটেলিয়নৰ আণ্ডাৰত তেওঁ কাম কৰিছিল, ইলেকশ্যন ডিউটি নে জংগল ডিউটি পৰি আছিল নেকি। চৰকাৰলৈ অনুৰোধ যে সেই উগ্ৰপন্থীসকলক ধৰিব লাগে তেখেতক, সেইটো আৰু মোৰ নিজৰ ঘৰখনৰ কাৰণে অলপ চাব লাগে। মোৰ দেউতাৰ বাহিৰে আগে পিছে কোনো মানুহ নাই, মোৰ দেউতাই এক নম্বৰ, ঘৰৰ একমাত্ৰ উপাৰ্জন মোৰ বেছি পাছ কৰিছোঁ, ঘৰতে আছে, আৰু মোৰ ছিষ্টাৰ আছে এজনী, তাই বিএ পাছ কৰিছে।